Hello friends, welcome back to a new video. Friends, আজি ভিডিওত মই আপোনালোকৰ লগত শেয়াৰ কৰিম Photoshopৰ টুলবক্সত থকা ইৰেজাৰ টুল আৰু পেইন্ট বাকেট টুলৰ ওপৰত। সো फ्रेंड्स, যদি কোনোবাই আমাৰ বিগিনাৰ্স ফ্ৰেন্ডে এইখন ভিডিও চাই আছে আৰু আমাৰ পার্ট 1, পার্ট 2, পার্ট 3, পার্ট 4, পার্ট 5, 6, 7 ভিডিও চোৱা নাই। সো প্লিজ প্ৰথমে আমাৰ আগৰ ভিডিওবিলাক চাব, তাৰ পিছত আমাৰ এইখন পার্ট 8 ভিডিও হয় আমাৰ ফটোশপ সিৰিজৰ, তাৰ পিছত এইখন ভিডিও চাব। প্ৰথমে তো আমাৰ আগৰ ভিডিওবিলাক চাই লব, তাৰ পিছত এইখন ভিডিও চাব, নহলে ফ্ৰেন্ড বিগিনাৰ্স ফ্ৰেন্ডৰ বাবে অলপ প্ৰবলেম হ'ব পাৰে। সো फ्रेंड्स, ফটোশপৰ টুলবক্সত এইটো হল ইৰেজাৰ টুল। সো ইয়াত ৰাইট ক্লিক কৰিলে আৰু ইয়াৰ লগত দুটা টুল পোৱা যায়, ইয়াত ব্যাকগ্ৰাউণ্ড ইৰেজাৰ টুল আৰু মেজিক ইৰেজাৰ টুল। সো फ्रेंड्स, আজি ভিডিওত মই ইৰেজাৰ টুলৰ ওপৰত ডিসকাস কৰিম আৰু ব্যাকগ্ৰাউণ্ড ইৰেজাৰ টুল আৰু মেজিক ইৰেজাৰ টুল মই পিছত ডিটেইলছত ডিসকাস কৰিম। फ्रेंड्स, মই আপোনালোকক প্ৰমিস কৰিছো যে মই এই ফটোশপৰ টুলবক্সত কোনো এটা টুল মিস নকৰিম, প্ৰত্যেকটা টুলৰ ওপৰত মই ভিডিও ডিটেইলছত বনাম। এটো আমাৰ বিগিনাৰ্স লেভেলৰ ভিডিও হয়, সো বিগিনাৰ্স ডিসকাস কৰিম মই, আৰু যেতিয়া আমাৰ এডুকেশন এডভান্স লেভেললৈ যাব তেতিয়া মই এডভান্স লেভেললৈ ডিসকাস কৰিম। তাৰ পিছত फ्रेंड्स, ইয়াত ফপালে আৰু ইৰেজাৰ টুলৰ ফপালে এটো টুল আছে, ইয়াত এটো হল পেইন্ট বাকেট টুল, আৰু ইয়াতো ৰাইট ক্লিক কৰিলে আৰু এটা টুলস দেখা যায় ইয়াত ওপৰত গ্ৰেডিয়েন্ট টুল। সো গ্ৰেডিয়েন্ট টুলৰ বিষয়ে মই সেপাৰেট ভিডিও এটা বনাম, আজি মই পেইন্ট বাকেট টুলৰ ওপৰত ভিডিও বনাম। সো फ्रेंड्स, প্ৰথমে তো মই ইয়াত ইৰেজাৰ টুল সিলেক্ট কৰিম, ইয়াত ৰাইট ক্লিক কৰি ইৰেজাৰ টুল। যদি ইয়াত কোনো বেলেগ টুল সিলেক্ট থাকে তেনেহলে ইয়াত ৰাইট ক্লিক কৰি ইৰেজাৰ টুল সিলেক্ট কৰিব, আৰু ইৰেজাৰ টুল সিলেক্ট কৰাৰ লগে লগে ইয়াত ইৰেজাৰ টুলৰ প্রপার্টিজ হ'ব। সো फ्रेंड्स, ইয়াত প্ৰথমতে এটো আমাৰ কারেন্ট টুলস অনলি, ইয়াত কারেন্ট টুল থাকিবলৈ দিব, আৰু ইয়াত কিছুমান অপশন আছে, এইবিলাক সেৰখানি নকৰিব, যেনেকৈ এজ ইট ইজ ৰাখিব ইয়াত। এইটো আমাৰ কোনো কাম নাই আপাতত। আৰু फ्रेंड्स, সেকেন্ড নম্বৰ অপশনটো হৈছে প্ৰপার্টিজত, ইয়াত সাইজ। এইটো হল আমাৰ ব্ৰাছৰ সাইজ, যি মানে ফপালে লৈ যাব স্লাইডটো এইবানে ডাঙৰ হ'ব, আৰু এইবাৰে লেফট ফালে লৈ গলে স্লাইডটো সৰু হ'ব। আৰু ইয়াত ব্ৰাছৰ সাইজ দি আছে, বিভিন্ন ধৰণৰ ব্ৰাছৰ সাইজ দি আছে। সো আমাৰ বিভিন্ন ধৰণৰ কামত আমি বিভিন্ন ধৰণৰ ব্ৰাছৰ সাইজ ব্যৱহাৰ কৰি বেলেগ বেলেগ ধৰণৰ পেইন্ট বিভিন্ন ধৰণৰ পেইন্ট কৰিব পাৰি। সো প্ৰথমতে আমাৰ পাসপোর্ট সাইজৰ ফটো ব্যাকগ্ৰাউণ্ড ইৰেজ কৰাৰ বাবে 30 নম্বৰ আৰু 9 নম্বৰ ব্ৰাছ মই ইউজ কৰোঁ। আপোনালোকেও 19 নহয় তো 13 ইউজ কৰিব। আৰু তাৰ নেক্সট অপশনটো আছে ইয়াত ব্ৰাছ, পেন্সিল আৰু ব্লক। সো ইয়াত ব্ৰাছ ৰাখিবলৈ দিব। फ्रेंड्स, অপাসিটি মই ইয়াৰ আগৰ টুলবিলাকৰ ওপৰত যেতিয়া মই ভিডিও বনাইছিলোঁ অপাসিটিৰ বিষয়ে কৈছিলোঁ, অপাসিটি যিমানে বেছিকৈ থাকিব সিমানে আমাৰ বেছিকৈ পেইন্ট কৰিব, আৰু যিমানে কম থাকিব সিমানে কম পেইন্ট কৰিব। আৰু ফ্লো 100, ফ্লো যিমান বেছি থাকিব আমাৰ সিমানে পেইন্ট বেছি কৰিব। আৰু ইৰেজাৰ টু হিষ্টৰী, এইটো আনটিক থাকিবলৈ দিব, ইয়াৰ কোনো কথা নাই। সো फ्रेंड्स, মই এইখন ফটোত দেখুৱাম। সো মই এইখন ফটো কিবোৰ্ডৰ পৰা অল্ট বটনটো প্ৰেছ কৰি থাকিম, মাউচৰ স্ক্ৰল হুইলটো আপ ডাউন কৰিলে জুম ইন জুম আউট হ'ব। সো फ्रेंड्स, এতিয়া মই ইৰেজাৰ টুল সিলেক্ট কৰিছোঁ, আৰু ইয়াৰ পৰা মই 19 নম্বৰ ব্ৰাছটো সিলেক্ট কৰিছোঁ। পিছত মই বাকি বেলেগ বেলেগ ব্ৰাছবিলাক সিলেক্ট কৰি দেখুৱাম। আপাতত মই ইয়াত 19 নম্বৰ, আৰু ইয়াৰ পৰা ব্ৰাছ সাইজটো অলপ মই ডাউন কৰি লৈছোঁ। সো ইয়াত ডাঙৰ সৰু ইয়াৰ পৰা কৰিব পাৰে। যেতিয়া ইৰেজাৰ টুল সিলেক্ট থাকিব তেতিয়া ইয়াত ৰাইট ক্লিক কৰিব ফটোৰ ওপৰত, সেই একেই অপশনটো ইয়াত আহিব, ইয়াৰ পৰা ডাঙৰ সৰু কৰিব পাৰে। সো ইয়াত মই ব্ৰাছ ৰাখিবলৈ দিছোঁ, ফ্লো 100, অপাসিটি 100। সো फ्रेंड्स, এতিয়া কথা হ'ল মই সহজ ভাষাত ইয়াত ক'বলৈ বিচাৰিছোঁ যে ধৰি লোৱা এইখন মোৰ ফটো আৰু পিছৰখন ৱাল, কোনো এখন ব্যাকগ্ৰাউণ্ড। সো মই ব্যাকগ্ৰাউণ্ডত মোৰ মন পছন্দৰ কালাৰ ফিল কৰিম বা পেইন্ট কৰিম। সো ধৰি লোৱা এইটো এটা ব্ৰাছ ইৰেজাৰ টুল, আৰু কি কালাৰ ফিল কৰিম মই এতিয়া সেইটো মোৰ ওপৰত, আপোনালোকৰ নিজৰ ওপৰত। সো ইয়াত দুটা কালাৰ আছে, এইটো হ'ল ফোৰগ্ৰাউণ্ড কালাৰ আৰু তলৰটো হ'ল ব্যাকগ্ৰাউণ্ড কালাৰ। সো फ्रेंड्स, তলৰটো হ'ল ব্যাকগ্ৰাউণ্ড কালাৰ আৰু ওপৰটো হ'ল ফোৰগ্ৰাউণ্ড কালাৰ। সো ব্যাকগ্ৰাউণ্ড কালাৰৰ যেটো কালাৰ সিলেক্ট থাকিব সেইটো কালাৰ পেইন্ট হ'ব।
সো মই আপাতত এইটো কালাৰ ইউজ কৰি আছোঁ ফ্ৰেণ্ডছ যেতিয়া আমি পাছপোৰ্ট সাইজৰ ফটো ক্ৰিয়েট কৰোঁ তেতিয়া আমাৰ গ্ৰীণ কালাৰ বা ব্লু লাইট ব্লু স্কাই ব্লু আৰু হোৱাইট বেছিভাগে ইউজ হয় সো এতিয়া মই ইয়াত ব্লু সিলেক্ট কৰিছোঁ তাৰপিছত ব্ৰাছ টুল সিলেক্ট আছে এতিয়া মই পেইণ্ট কৰিম সো মই ইয়াৰ পৰা অলপ ডাউন কৰিম সো ফ্ৰেণ্ডছ এতিয়া দেখি লৈছে মোৰ পিছৰ ৱাল ভাবি লোৱা বা কোনো এখন স্ক্ৰীন ভাবি লোৱা স্ক্ৰীনটোত মই কালাৰ ফিল কৰি আছোঁ ফ্ৰেণ্ডছ ইয়াৰ পৰা যেতিয়া অলপ ভিতৰলৈ আহিব তেতিয়া অলপ এটা কাম কৰিব ব্ৰাছ অলপ সৰু কৰি ল'ব ইয়াৰ পৰা সো ফ্ৰেণ্ডছ ইয়াত এটা কথা হ'ল যে আমি এক ক্লিকত বা এবাৰ বা দুবাৰ ক্লিকতো আমি কালাৰ ফিল কৰিব পাৰোঁ তেনে ক্ষেত্ৰত আমাৰ বেকগ্ৰাউণ্ডত এনেকুৱা এনভাইৰনমেণ্টেল পিকচাৰ নহয় প্ৰাকৃতিক পৰিৱেশ নহয় পিছৰ বেকগ্ৰাউণ্ড একে কালাৰ থাকিব লাগিব যেনেকুৱা হোৱাইট বা গ্ৰীণ বা যিকোনো পাৰ্টিকুলাৰ এখন সিঙ্গল কালাৰ যদি ফটো শ্যুট কৰে তেতিয়াহ'লে এক ক্লিকত বা এবাৰ ক্লিকতে হৈ যাব সো ফ্ৰেণ্ডছ ইয়াত আপোনালোকে দেখিবলৈ পাইছে মই কেনেকৈ বেকগ্ৰাউণ্ড সিলেক্ট কৰি আছোঁ ভিডিঅ'জ কৰি আছোঁ সো ফ্ৰেণ্ডছ এখানে এখন টিউটোৰিয়েল ভিডিঅ' হয় সো মই ইয়াত ইমান ডিটেইলছত গোটেইখিনি ফটো ইডিট নকৰিম জাষ্ট মই কৈ দিছোঁ আপোনালোকে ইয়াৰ পৰা সৰু ডাঙৰ কৰি এনেকৈ ইডিট কৰিব পাৰিব পাছপোৰ্ট সাইজৰ ফটো যেতিয়া আমি ক্ৰিয়েট কৰোঁ বা পাছপোৰ্ট সাইজৰ নহয় যিকোনো সাইজৰ ফটো যেতিয়া আমি বেকগ্ৰাউণ্ড বেলেগ কালাৰ ফিল কৰোঁ তেতিয়াহ'লে এনেকুৱাকৈ কৰা হয় সো ফ্ৰেণ্ডছ জুম কৰি ল'ব জুম কৰি আৰু পাৰফেক্টলি আপোনালোকে প্ৰেক্টিছ কৰিব ফ্ৰেণ্ডছ প্ৰেক্টিছ যিমানে কৰিব সিমানে আপোনালোকৰ কাম পাৰফেক্ট হ'ব সো ফ্ৰেণ্ডছ তাৰপিছত ইয়াত গোটেইখিনি হৈ যোৱাৰ পিছত আমি পাছপোৰ্ট সাইজ ক্ৰপ কৰিম তাৰপিছত বা যিকোনো সাইজৰ ফটো আমাৰ ইচ্ছামতে বনোৱাৰ সাইজ অনুসৰি আমি ক্ৰপ কৰিম সো ফ্ৰেণ্ডছ আপোনালোকে দেখিবলৈ পাইছে যে কেনেকৈ ব্ৰাউজৰ সাইজ বঢ়োৱা হয় আৰু কালাৰ কেনেকৈ ফিল কৰা হয় সো ফ্ৰেণ্ডছ মই অলপ জাষ্ট এইবাৰ ফ্ৰেণ্ডছ ধৰি লোৱা এইখন কালাৰ সো মই ইয়াত ফ্ৰেণ্ডছ দেখিবলৈ পাইছে কিমান গাঢ়া হৈ আছে আৰু যেতিয়া মই অপজিটে কম কৰিম তেনেকৈ ফ্ৰেণ্ডছ কেনেকুৱা হৈ আছে ইয়াত কমকৈ পেইণ্ট হৈ আছে সো ইয়াত ফ্ল' 100 ৰাখিব যেতিয়া কালাৰ চেঞ্জ কৰিব সো ফ্ৰেণ্ডছ নিশ্চয় ব্ৰাছ টুলৰ ওপৰত ডিছকাছ কৰিলোঁ নিশ্চয় বুজি পাইছে আৰু এতিয়া মই পেইণ্ট বাকেট টুলৰ ওপৰত অলপ ডিছকাছ কৰিম সো ইয়াত ৰাইট ক্লিক কৰিলে সেকেন্ড নম্বৰ টুলটো হ'ল পেইণ্ট বাকেট টুল সো ফ্ৰেণ্ডছ পেইণ্ট বাকেট টুলত কেনেকৈ বেকগ্ৰাউণ্ড চেঞ্জ কৰা ফ্ৰেণ্ডছ ইয়াত এটা ধ্যান দিব আমাৰ যে ফৰগ্ৰাউণ্ড কালাৰ হয় এই ফৰগ্ৰাউণ্ড কালাৰত যেটো কালাৰ থাকিব সেইটো কালাৰ আমাৰ ফিল হ'ব এনেকুৱা মই ইয়াত এইখন কালাৰ সিলেক্ট কৰিছোঁ আৰু ফৰগ্ৰাউণ্ডৰ কালাৰ দেখিবলৈ পাইছে কি কালাৰ আছে আৰু এতিয়া ইয়াত অপশ্যন এইটো এজ ইট ইজ ৰাখিবলৈ দিব ইয়াত ফৰগ্ৰাউণ্ড আৰু পেটাৰ্ণ ইয়াত ফৰগ্ৰাউণ্ড কৰিব ৰাখিব আৰু ইয়াত নৰ্মেল ৰাখিব অপাচিটি 100 অপাচিটিৰ একে কাম যিমানে বেছি থাকিব সিমানে সিলেক্ট কৰিব আৰু এন্টি ইলাষ্টিক দি থাকিব কন্টিনিউয়াস জাষ্ট যেনেকুৱা আছে সেটিংস এজ ইট ইজ ৰাখি দিব আৰু তাৰপিছত ফ্ৰেণ্ডছ মই এবাৰ জাষ্ট এক ক্লিকত ইয়াত এবাৰ ক্লিক কৰিলে গোটেইখিনি কালাৰ ফিল হৈ যাব ফ্ৰেণ্ডছ ইয়াত দেখিবলৈ পাইছে গোটেইখিনি কালাৰ ফিল হৈ গৈছে ইয়াত আৰু তেনেকুৱা মই ইয়াত ফিল কৰিম ফ্ৰেণ্ডছ আপোনালোকে দেখিবলৈ পাইছে ইয়াত অলপ টি শাৰ্টৰ ওপৰত আহিছে মোৰ সো তাৰ বাবে আমাৰ হিষ্টৰী ব্ৰাছ টুলৰ সহায়ত আমি ইয়াত ইৰেজ কৰিব পাৰোঁ হিষ্টৰী ব্ৰাছ টুলৰ ওপৰত মই ভিডিঅ' বনাইছোঁ সো আপোনালোকে প্লিজ হিষ্টৰী ব্ৰাছৰ ভিডিঅ' চাব পেইণ্ট বাকেট টুল ইউজ কৰি আমি ওৱান ক্লিকত বেকগ্ৰাউণ্ডত যিকোনো কালাৰ ফিল কৰিব পাৰি তেনেকুৱা হয় মই ইয়াত
এতিয়া মই ইয়াৰ পৰা পেইণ্ট বাকেট ফৰগ্ৰাউণ্ডত যেটো কালাৰ থাকিব পেইণ্ট বাকেট টুলত এইটো কালাৰ পেইণ্ট হ'ব সো फ्रेंड्स নিশ্চয় বুজি পাইছে যে ইৰেজাৰ টুল কেনেকৈ কাম কৰে আৰু পেইণ্ট বাকেট টুল কেনেকৈ কাম কৰে সো মোৰ ভিডিওখন এবাৰ নহয় বাৰ চাব আৰু প্ৰেক্টিস কৰিব যিমানে প্ৰেক্টিস কৰিব হিমানে আপোনালোকৰ অভিজ্ঞতা বা কাম পাৰফেক্ট হ'ব সো फ्रेंड्स নেক্সট ভিডিওত মই পাসপোর্ট সাইজ ফটো কেনেকৈ ক্ৰিয়েট কৰা হয় পাসপোর্ট সাইজ ফটো ক্ৰিয়েট কৰি প্ৰিন্ট কৰি দেখুৱাম আপোনালোকক সো फ्रेंड्स ভিডিও কেনেকৈ লাগিছে কমেন্টত জনাব আৰু ভিডিও যদি ভাল লাগিছে তেনলে এটা লাইক কৰি দিব আৰু ফ্ৰেণ্ডছৰ লগত শেয়াৰ কৰিব সো फ्रेंड्स ভিডিও দেখাৰ বাবে থ্যাংক ইউ